স্বাগতম সকলোকে আমাৰ ইউটিউব চেনেলটোলৈ নিশ্চয় সকলোৱে ভালে আছে হ'বলগীয়া ছি টেট জুলাই দুহেজাৰ চৌব্বিছত আপোনালোকে দুই মাহত কিদৰে এশ বিছ প্লাছ স্ক'ৰ আনিব পাৰিব তাৰ বিষয়ে আমি এইটো ভিডিঅ'ত ডিচকাশ্যন কৰিবলৈ ওলাইছোঁ আৰু যিসকলে ছি টেট দিম বুলি ভাবি আছে তেওঁলোকে এই ভিডিঅ'টো চাব পাৰে আৰু যিসকলে অলপ মাৰ্কৰ বাবে ছি টেট পাছ কৰিব পৰা নাই হয়তো কোনোবাই ভাল স্ক'ৰ আনিব পৰা নাই সেই বিষয়ে আমি এইটো ভিডিঅ'ত সম্পূৰ্ণকৈ ডিচকাশ্যন কৰিম আৰু আপোনালোকে কি কি পৰিব আৰু কেনেদৰে পৰিব কম সময়ত সেইটো মই এই ভিডিঅ'টোত সম্পূৰ্ণকৈ আলোচনা কৰিম সেয়ে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ শেষলৈ চাব তেতিয়াহ'লে আমি আগবঢ়োৱা আহক আজি আমি এইটো ভিডিঅ'ত পেপাৰ ওৱানৰ বিষয়ে ডিচকাশ্যন কৰিম ট'টেল মাৰ্ক ডেৰশ হয় আৰু দুই ঘণ্টা ত্ৰিছ মিনিটত আপোনালোকে একজামটো দিব লাগিব ইয়াতে পাঁচটা ছাবজেক্ট চি ডি বিৰ পৰা থাৰ্টি ই ভি এছৰ পৰা থাৰ্টি মেথছৰ পৰা থাৰ্টি লেংগুৱেজ ওৱান আপোনালোকে যোনটো চুজ কৰিছে তাৰ পৰা থাৰ্টি কুৱেশ্যন আহিব আৰু লেংগুৱেজ টুৰ পৰা থাৰ্টি ট'টেল ডেৰশ মাৰ্ক ইয়াতে পেডাগজি আহিব নাইণ্টি মাৰ্কৰ আৰু ছিক্সটি কণ্টেণ্টৰ পৰা আহিব আৰু আপোনালোকে কিদৰে ইউটিউবৰ পৰা ফ্ৰী ক্লাছবিলাক চাই আপনালকে ভাল স্কোর এটা আনব পড়ে সি ডি পাৰে আপনার লেটস লার্নর ভিডিওবিল ইয়াতে ভাল ভালক এক্সপ্লেশন করেছে আর আপনার সিলেবাস লিষ্ট গিয়ে বিলাক চাব পাৰিব আৰু শচীন একাডেমিও ভাল হয় সিডিবির বাবে আপনালকে এই দুটা চ্যানেলেরপরা পৰা সিডিবিটো চাই ভাল এটা মার্ক পৰা 15 নম্বৰ পনেরো পৰা আহে তাৰ বাবে আপোনালোকে হিমে চিমেমৰ চেনেলটোত গৈ তাৰ পৰা ফ্ৰী ন'টছটো ডাউনলোড কৰি ল'ব ই ভি এছৰ তাত ধুনীয়াকৈ চিলেবাছ অনুসৰি কণ্টেণ্টবিলাক দিয়া আছে আপোনালোকে ভালদৰে পঢ়িলে পোন্ধৰ নম্বৰৰ ভিতৰত এটা ভাল স্ক'ৰ আনিব পাৰিব আৰু পেডাগজিৰ বাবে আপোনালোকে শচীন একাডেমী ইউটিউব চেনেলটোৰ পৰা বা লেথছ লানৰ পৰা আপোনালোকে পেডাগজিটো আপোনালোকে ভালদৰে চাব পাৰিব এতিয়া আমি মেথছৰ লৈ আহোঁ মেথছৰ কণ্টেণ্টৰ বাবে আপোনালোকে টিচিংবালা ইউটিউব চেনেলটোৰ পৰা আপোনালোকে চাব পাৰিব কমলদ্বীপ ছাৰৰ ধুনীয়াকৈ তাত প্ৰিভিয়াছ কুৱেশ্যনবিলাক আলোচনা কৰিছে আৰু মেথছৰ পোন্ধৰ নম্বৰ কণ্টেনৰ বাবে আপোনালোকে বেছিকখিনি জানিলেও হ'ব ইমান টাফ কুৱেশ্যন ইয়াতে নাহে আপোনালোকে যদি ভালদৰে প্ৰিভিয়াছ কুৱেশ্যনবিলাক আপোনালোকে ছ'লভ কৰি যায় তেতিয়াহ'লে মেথছৰ কণ্টেণ্টৰ পৰা আপোনালোকে এটা ভাল স্ক'ৰ আনিব পাৰিব আৰু পেডাগলজিৰ বাবে আপোনালোকে শচীন একাডেমী আৰু কমলদীপ সারৰ প্ৰিভিয়াস কোয়েশ্চন বিলাক চালেও আপোনালোকে ভাল এটা স্কোর আনিব পাৰিব আৰু ল্যাঙ্গুয়েজ দুটা থাকে আৰু ল্যাঙ্গুয়েজ সেম সেমে হয় আপোনালোকে প্ৰথম ল্যাঙ্গুয়েজ যোনটো সিলেক্ট কৰে যদি আপোনালোকে এসামিস ল্যাঙ্গুয়েজ টু সিলেক্ট কৰে তেতিয়া হলে তাৰ পৰা 15 নম্বৰ প্যারাগ্ৰাফ আহিব আৰু 15 নম্বৰ পেডাগজি আহিব প্যারাগ্ৰাফৰ বাবে আপোনালোকে প্ৰিভিয়াস কোয়েশ্চন পেপাৰ বিলাক আপোনালোকে সলভ কৰি যাব তেতিয়াহ'লে আপোনালোকে পেৰাগ্ৰাফত ভাল এটা স্ক'ৰ আনিব পাৰিব আৰু যিহেতু পৰীক্ষা হলত টাইমটো কিন্তু বহুত তাকৰ হৈ যায় সেয়ে আপোনালোকে টাইম মেনেজমেণ্ট কৰিব লাগিব নহ'লে আপোনালোকে পৰীক্ষা হলত আপোনালোকে সম্পূৰ্ণ নম্বৰ কৰিব নোৱাৰিব আৰু তেতিয়া ভাল স্ক'ৰ এটা অনাত অসুবিধা হৈ যাব সেয়ে আপোনালোকে প্ৰি ভিয় কুৱেশ্যনবিলাক ভালদৰে চ'লভ কৰিব আৰু পেডাগজিৰ বাবে আপোনালোকে প্ৰি ভিএছ কুৱেশ্যনবিলাকো চাব পাৰে আৰু আমাৰ ইউটিউব চেনেলটোত এছামিছ লেংগুৱেজৰ বাবে আমি পেডাগজিবিলাক ভালদৰে ডিসকাশন করে যাব সপন যদি প্রিভিয়াশ কুয়েশনবিল সোলভ করার ভিডিও লাগে তো আমাকে কমেন্ট করে হলে আমি প্রিভিয়াস কুয়েশনবিল ভালদরে সলভ করে যাব আর ল্যাঙ্গ আপনার যাষায় সিলেক্ট করে যদি আপনার হিন্দি সিলেক্ট করে বা বেঙ্গলি সিলেক্ট করে সেম একই এসামিসের দরে হয় ইয়াতো পনেরো নম্বর পেগ্রাফরপরাে আর পনেরো নম্বর পেটগরিরপরা আপনাদের বাবে যিকোনো প্ৰিভিয়াছ কুৱেশ্যন পেপাৰবিলাক আপোনালোকে ছ'লভ কৰি যাব তেতিয়াহ'লে আপোনালোকৰ পেৰাগ্ৰাফটো সহজ হৈ পৰিব আৰু পেদাগ বাবে আপোনালোকে শচীন একাডেমী ইউটিউব চেনেলটোৰ পৰাও চাব পাৰে আৰু এটা ভাল চেনেল আছে চন্দ্ৰা ইনষ্টিটিউট চন্দ্ৰা ইনষ্টিটিউটৰ পৰা আপোনালোকে ভালদৰে পেদাকশীবিলাক চাব পাৰিব আৰু এটা ভাল স্ক'ৰ আনাত আপোনালোকৰ সুবিধা হ'ব এয়াই আছিলে আজিৰ ভিডিঅ'টোত বিশেষকৈ আপোনালোকে কিদৰে ভাল এটা স্ক'ৰ কৰিব তাৰ বিষয়ে আমি এই ভিডিঅ'টোত আলোচনা কৰিলোঁ যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেতিয়াহ'লে আপোনালোকে লাইক আৰু শ্বেয়াৰ কৰিব তেতিয়াহ'লে ধন্যবাদ